মোৰ হৈতে আছে এজন ভান্তে ভান্তে নমস্কাৰ ইটা জি টিভিত এখন সিরিয়াল দিছিলে হে আৰু এখন সিরিয়াল আউটৰ ভিতৰত সকলোতকৈ ডাঙৰ তাই পুঠি ভৰাল নমস্কাৰ বন্ধু অকল মই ধ্ৰুব আৰু স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল কৰ্মই জীৱনলৈ তেন্তে বন্ধুসকল আজি উপস্থিত আছো সেই নাহৰকটীয়াত নাহৰকটীয়াৰ নামফাকে নামৰ এটুকুৰা ঠাইত আৰু নাহৰকটীয়াৰ নামফাকে নামৰ এই ঠাইটুকুৰাত এটা আছে মন্দিৰ বুদ্ধ মন্দিৰ আৰু তাৰ লগতে এখন গাঁও আছে ইতিহাস প্ৰসিদ্ধ এখন গাঁও বৰ আচৰিত ধৰণৰ এখন গাঁও তাত ইতিহাস লুকাই আছে তো সেই গাঁওখনৰ পৰা আপোনালোকক সম্পূৰ্ণ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম তেন্তে আহক ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক সকল এয়া দেখিবলৈ পাইছে বৰ্তমান আহি উপস্থিত হৈ গ'লো সেই নাহৰকটীয়াৰ নামফাকে টেম্পুল এয়া দেখিবলৈ পাইছে নাহৰকটীয়াৰ বুদ্ধিষ্ট মনিষ্টেৰী এই যে মন্দিৰটো দেখিছে এই মন্দিৰটো 1850 চনত স্থাপিত হোৱা এটা মন্দিৰ তো 1850 ইফালে হ'ব 1900 ইফালে 2000 মানে 170-172 বছৰমান পুৰণি এটা বুদ্ধিষ্ট মন্দিৰ আপোনালোকক আজি দেখুৱাই আছোঁ তেন্তে চাই থাকক আহক অ' আৰু এইফালে মোৰ সৈতে আজি উপস্থিত আছে আমাৰ পৰাগ আৰু পৰাগৰ লগত আজি আহিছোঁ আৰু আপোনালোকক ভিতৰৰ পৰা দেখুৱাই আছোঁ বুদ্ধিষ্ট টেম্পুল তো ইয়াৰ বৰ্তমান আহি সোমাই গৈছোঁ সি ইয়াৰ চাওক মই আছোঁ নাহৰকটীয়া নামফাকে বুদ্ধিষ্ট টেম্পুলৰ ভিতৰত আৰু মোৰ সৈতে আছে এজন ভান্তে ভান্তে নমস্কাৰ নমস্কাৰ ভান্তে আপোনাৰ লগত অকণমান কথা পাতোঁ ভান্তে এই মন্দিৰটো 1850 চনতে নিৰ্মিত আৰু এই মন্দিৰটো অকণমান ইতিহাস সম্পৰ্কে কৈ দিয়ক মোৰ ভিউৱাৰসকলক আমাৰ নামফাকে বৌদ্ধ বিহাৰখন আৰু আমি ইয়াক বৌদ্ধ বিহাৰ বুলি কয় মন্দিৰটো নকয় বৌদ্ধ বিহাৰ হয় আমাৰ ইয়াত মন্দিৰটো অলপ বেলেগ বৌদ্ধ বিহাৰবিলাকত উচিত যে ইয়াত আমাৰ আশ্ৰম হিচাপে আমি ইয়াতে থাকোঁ বিশেষকৈ এইটো মন্দিৰটো আমি এই বিহাৰটো আমি বিশেষকৈ আমি 1850 আমি ইয়াতে ইষ্টাব্লিছ কৰিছোঁ ইয়াতে থকা তাই ফাকে মানুহবিলাক আছে তাৰপিছতে আমাৰ এই মানুহবিলাক ইউনান ষ্টেটৰ পৰা আহি হুকম ভেলীৰ পৰা নামি আহি অৰুণাচলত প্ৰৱেশ কৰি অৰুণাচলৰ পৰা আমাৰ যোশী বৰ্তমান যোৰহাট টাউনত ডিচৈ বুলি কয় ডিচৈত আছিলোঁ ডিচৈৰ পৰা 1826 আমি এইফালে আগমন হ'ল 1826 আহি ইয়াত 1850 আমি এইখন মন্দিৰটো ইষ্টাব্লিছ কৰিছোঁ ইয়াত যিমানবিলাক টাইফাকে মানুহ আছে সকলোবিলাকে বুদ্ধিষ্ট হয় আৰু তেখেতসকলে সদায় মানে মানে নম্ৰতা ভদ্ৰতা আৰু সহিষ্ণুতাভাৱে তেখেতসকলে ইয়াতে থাকে বৰ বেছি লোভী নহয় সিহঁতৰ কম টকা পইচাৰে সিহঁতে ইয়াত থাকি গৈছে ইয়াত কেতিয়ালৈকে বিশেষকৈ ক্ৰিমিনেল কেছটো হোৱা নাই যে ইয়াত আছে ইয়াৰ ক্ৰিমিনেল কেছ নোহোৱা কাৰণে ইয়াত এটা ডাঙৰ পুথিভঁৰাল আছে এইটো আমাৰ টাই পুথিভঁৰাল হয় আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ ডাঙৰ পুথিভঁৰাল বুলি ক'ব লাগিব ইয়াতে আটাইতকৈ বিশেষকৈ টাই পুথিবিলাক পুৰণি টাই পুথিবিলাক সংৰক্ষণ কৰি ৰাখিছে এতিয়া মই ভান্তে চাব পাৰিমনে পুথিভঁৰালটো গৈ চাবগৈ পাৰে ইয়াতে আছে নেকি আচ্ছা এইটো আমি আটাইতকৈ আমি গৌৰৱ কৰিব পাৰোঁ এতিয়াও টাই ভাষাটো ইয়াত ক'ব পাৰে লিখিব পাৰে আৰু ইয়াতে এতিয়ালৈকে চৰ্চাটো হৈ আছে টাই ভাষাকে ভাষাটোৰ ওপৰত চৰ্চা কৰি থাকে বা সৰু সৰু ল'ৰাবিলাকে ইয়াতে এতিয়ালৈকে শিকি আছে টাই ভাষাটো আৰু লিপিটো গতিকে এইটো এটা বৰ ঐতিহাসিক জেগা বুলি ক'ব লাগিব টাই ভাষাকেবিলাকক টাই ভাষাকে মানুহ প্ৰায় বিশেষ নাই বেছি ইয়াত 2500 মানুহ আছে এই 2500 মানুহে ইয়াতে আমাৰ অসমত বসতি কৰি থাকে তেখেতসকলে
ইয়াত আছে, নামফাকে গাঁৱত আছে, তিবাম ফাকিয়াল বুলি কয়। তাৰপিছত আৰু বোলে বৰ কিবা টিপা আমাৰ মাইকেটা এৰিয়াত আছে, মাইকেটা এৰিয়াৰ ভিতৰতে বৰ ফাকে বুলি আছে, কেতে মানমুখ বুলি কয় এটা জেগাত আছে। তাৰপিছতে বৰ আমাৰ লং ফাকে বুলি এখন জেগা আছে। তাৰপিছত এইফালে নিংগাম আছে, ফানেং আছে, এনেকৈ প্ৰায় 7খনমান গাঁও আমাৰ আছে। গতিকে আমাৰ ইয়াত তাই গণ তাই ফাকে মানুহবিলাকৰ বিশেষকৈ আমাৰ 6টা জনগোষ্ঠী আমি ইয়াতে, আহোম আছে, খামটি আছে, ফাকে আছে, খামজাং আছে, আইটং আছে, তুৰুং আছে, টাইলাই আছে। টাইলাইবিলাক মণিপুৰত থাকে। এতিয়া এইখিনিয়ে আমাৰ তাই সম্প্ৰদায়ৰ ব্যক্তি হয়, তাই মানুহ হয়। তেখেতসকলে এতিয়ালৈকে অসমত এইটো কৰি আছে, বসতি কৰি থকাখিনি বিৱৰণ। তো ভাণ্টে মই অকণমান বহি লৈছোঁ ইয়াত। ভাণ্টে, তাই ফাকে মানুহখিনি প্ৰকৃততে ক'ৰ পৰা অহা হয়? মানে আমি আমাৰ হুকং ভেলীৰ পৰা আহিছে। এতিয়া বৰ্তমান ম্যানমাৰ পৰা আহে, বৰ্মা দেশৰ পৰা, ম্যানমাৰ পৰা তেখেতসকলে। আগত তাই দেশখন বহুত ডাঙৰ আছিলে, ইউনান ষ্টেটটো, চাইনা এটা অংশ আছিলে, বাৰ্মা আছিলে, তাৰ ভিতৰতে থাইলেণ্ডখন আছিলে, লাওছ আছিলে, এনে গোটেই লগ লাগে এখন তাই দেশ আছিলে। তেতিয়া তাই দেশখন ভাঙি যোৱাৰ পিছতে আধা অংশটো চাইনাই ল'লে, আধা অংশটো বৰ্মাই ল'লে, লাওছে ল'লে, বোলে এইফালে থাইলেণ্ডে ল'লে। এতিয়া আমি বসতি প্ৰায় থকাৰ ভিতৰত আমি হুকঙতে আছিলোঁ। হুকঙৰ পৰা চুকাফাৰ আগমনৰ হৈ অহাৰ লগে লগে আমি সেইটো একেটা ৰাস্তাই আমি মানে পাটকাই পাৰ হৈ পিনি মানে পাংচত ৰৈ তাৰ পৰা আমি প্ৰব্ৰজন ঘটিছোঁ। মানে চুকাফাৰ সৈতে একেলগে আপোনালোক পাটকাই পৰ্বত পাৰ হৈ পিনি? চুকাফাটো আগতে আহিছে, চুকাফাৰ পাছত আমি চুকাফাটো 1200 খ্ৰীষ্টাব্দত আহিছে। তাৰ বহুত পাছত আমি আমাৰখিনি 1600 মানতে খ্ৰীষ্টাব্দতে পাৰ হৈ আহিছে। তো ইয়াত মানে বৰ্তমানো তাই মানুহখিনি ইয়াত আছে, তাই সম্প্ৰদায়ৰ মানুহখিনি ইয়াত পাম। আৰু মই তাই আহোম তাই সম্প্ৰদায়ৰ এই মানুহখিনিৰ লগতো আজি আপোনালোকক কথা পতাবলৈ চেষ্টা কৰিম। মানে মই কথা পাতিম, আপোনালোক দেখুৱাম সেই মানুহখিনিকো। আৰু ভাণ্টে, এতিয়া পুথিভঁৰালটো চাব পাৰিমনে আপোনাৰ? অঁ, এইফালে আছে ন? অঁ, ঠিক আছে, মই আপোনালোকক এতিয়া বৰ্তমান দেখুৱাম তাই পুথিভঁৰাল, তাই পুথিভঁৰাল বুলি কয়। অঁ, তাই পুথিভঁৰালটো দেখুৱাম, ভাৰতৰ ভিতৰত সকলোতকৈ ডাঙৰ পুথিভঁৰাল বুলি কয় ন? অঁ, তাই পুথিভঁৰাল। তো আপোনালোকক দেখুৱাই আছোঁ, আহক। এতিয়া গৈ আছোঁ ভাৰতৰ ভিতৰত সকলোতকৈ ডাঙৰ তাই পুথিভঁৰাল দেখুৱাবলৈ। আপোনালোকক চাই থাকক, মানে মই খুব এক্সাইটেড আৰু আপোনালোকক দেখুৱাই আছোঁ বৰ্তমান। আহক তেন্তে, চাই লওক সকলোতকৈ ডাঙৰ তাই পুথিভঁৰাল। মানে ভাণ্টে পাৰ্মিশ্যন দিছে, তো সেইটো কাৰণে এইদৰে খুলি লৈছোঁ। খুলি পিনি সোমাই যাব কৈছে, আপোনালোকক দেখুৱাবলৈ কৈছে। অ' তো এইটোৱে হৈ গ'ল সেই পুথিভঁৰালটো, তাই পুথিভঁৰাল। বন্ধুসকল, ইয়াত দেখিবলৈ পাইছে এখন তাই পুথি, এইখন চক। মইতো পঢ়িবতো বাৰু নাজানো কি লিখা আছে, এইখন চক তাই পুথি, পুৰা তাই ভাষাত লিখা আছে সকলোখিনি। আৰু এখন পুথি আপোনালোকক খুলি পিনি দেখুৱাই আছো, এখন পুথি মই আপোনালোকক দেখুৱাম, আৰু এখন তাই পুথি। এইদৰে বিৰাট সুন্দৰ, চব বুদ্ধদেৱৰ এখন ফটো আছে, আৰু এয়াই গ'ল তাই ভাষাত লিখা আছে কিবা কিবি। মোৰ হিচাপত চাগে তাই ভাষাত বুদ্ধদেৱৰ বিষয়ে কিবা লিখা আছে, মই নাজানো আৰু, মোৰ এনে আন্দাজ মাৰিছোঁ, মই কৈছোঁ তেনেকুৱাই হ'ব। তাৰপিছত পুৰা তাই ভাষা, তাই পুথি এইবোৰ। তো এনেকুৱা ইয়াত হাজাৰ হাজাৰ পুথি আছে। আপোনালোক যদি নাহৰকটীয়া নামফাকেৰ এই টেম্পুলটোলৈ আহে, বুদ্ধিষ্ট বিহাৰ এই ঠাইডোখৰলৈ আহে, তেন্তে আপোনালোকে এই তাই ভাষাৰ কিতাপসমূহো আপোনালোকে ইয়াত আহিলে চাব পাৰিব। আৰু এয়া চাওক বন্ধুসকল, এই ফুলটোলৈ মন কৰক। এই এনেকুৱা ধৰণৰ ফুলবোৰ বুদ্ধদেৱ আৰু বুদ্ধদেৱৰ পত্নী যশোধৰাই খুব ভাল পাইছিলে এনেকুৱা ধৰণৰ ফুলবোৰ। আৰু অকণমান মই এতিয়া আপোনালোকক বুদ্ধদেৱৰ বিষয়ে ক'ম, মানে মই ক'ৰবাত শুনিছিলোঁ, ক'ত শুনিছিলোঁ সেইটো ক'ম আপোনালোকক। তাৰ আগতে মই অকণমান কথা কৈ লৈছোঁ বুদ্ধদেৱৰ বিষয়ে। বুদ্ধদেৱ আছিল এজন ৰজাঘৰৰ পৰিয়ালৰ ল'ৰা, তেখেতৰ পিতৃ আছিল ৰজা শুদ্ধোধন আৰু তেখেতৰ মাতৃ আছিল মায়াদেৱী। আৰু বুদ্ধদেৱৰ জন্মৰ 7 দিনৰ পাছতেই মায়াদেৱীৰ মৃত্যু হৈছিলে, আৰু তাৰ পাছত সম্পূৰ্ণ
প্ৰতিপালৰ দায়িত্ব লৈছিলে মায়াদেৱীৰ ভগ্নী মহাপ্ৰজাপতি গৌতমীয়ে। আৰু মহাপ্ৰজাপতি আছিল শুদ্ধোধন ৰজাৰ দ্বিতীয় পত্নী। আৰু খুব সুন্দৰ সুন্দৰকৈ মহাপ্ৰজাপতিয়ে গৌতম বুদ্ধৰ প্ৰতিপাল কৰিছিলে। এদিন তেওঁক অনুভৱ হ'ব দিয়া নাছিলে যে তেওঁ মায়াদেৱীৰ পুত্ৰ। সদায় তেওঁ গৌতম বুদ্ধক নিজৰ পুত্ৰ হিচাপে মৰম কৰিছিলে। আৰু গৌতম বুদ্ধৰ জন্মৰ সময়ত এজন মহান ঋষিয়ে ভৱিষ্যতবাণী কৰিছিলে যে গৌতম বুদ্ধ ডাঙৰ হৈ পিনি এজন মহান সন্ন্যাসী বনিব। সেই ভৱিষ্যতবাণী শুনি শুদ্ধোধন ৰজাৰ মনত মানে মনটো অলপ উগুল থুগুল হৈ গৈছিলে। কাৰণ এজন ৰজাই সদায় বিচাৰে যে তেওঁ পুত্ৰজন ৰজাই হওক, কিন্তু যেতিয়া তেওঁ গম পাইছিলে যে মানে ভৱিষ্যতবাণী কৰিছিলে সেই ঋষিজনে আৰু সেই ঋষিজনৰ ভৱিষ্যতবাণী কেতিয়াও ভুল হোৱা নাছিলে। মই নামটো একজেক্ট মোৰ মনত পোৱা নাই। আৰু সেই কথাখিনি শুনি পিনি শুদ্ধোধন ৰজাই বুদ্ধদেৱক সদায় দুখ বেদনাৰ পৰা আঁতৰত ৰাখিছিলে, যাতে সন্ন্যাসৰ সেই দিশটোলৈ যাতে তেওঁ নাযায়। তো সেইটো কাৰণে সদায় বুদ্ধদেৱক দুখ বেদনাৰ পৰা সদায় আঁতৰত ৰাখিছিলে আৰু ৰাজপৰিয়ালৰ মাজতে ৰাখিছিলে। মানে ৰাজভৱনৰ চাৰিওদিশে তেওঁক আবদ্ধ কৰি ৰাখিছিলে। বুদ্ধদেৱ খুব আৱেগিক আছিলে আৰু তেওঁ দুখ বেদনা একেবাৰে সহ্য কৰিব পৰা নাছিলে। এদিন কি হ'ল, মই এটা কাহিনী মনত পৰিছে। বুদ্ধদেৱৰ এজন ডাঙৰ ভাতৃ আছিলে দেৱদত্ত। তো দেৱদত্তৰ এটা কথা মই আপোনাক কৈছোঁ। এদিন কি হৈছিলে, ধনুৰ্বিদ্যাৰ প্ৰতিযোগিতা চলি আছিলে, মানে কোন শ্ৰেষ্ঠ ধনুৰ্বিদ হয়। তো তাৰ এটা প্ৰতিযোগিতা চলি থাকোঁতে দেৱদত্তই এটা পাৰ চৰাইক ধনু দি এনেকৈ মানে চিকাৰ কৰিলে আৰু পাৰ চৰাইটো মানে পৰি গ'ল, মাটিত পৰি গ'ল। সেই পাৰ চৰাইটো দেখি পিনি বুদ্ধদেৱে খুব মানে দুখিত হ'ল আৰু একেবাৰে পাৰ চৰাইটোক লৈ পিনি খুব আদৰ সাদৰ কৰি পিনি মানে বহুত চেষ্টা কৰিলে তেওঁক পাৰ চৰাইটোক মানে জীৱিত কৰি তুলিবলৈ, কিন্তু জীৱিত কৰিব নোৱাৰিলে সেই পাৰ চৰাইটোক। আৰু তেতিয়া বুদ্ধদেৱৰ খুব খং উঠিছিলে আৰু তেতিয়া দেৱদত্তক কৈছিলে যে এই ধনুৰ্বিদ্যাৰ কাৰণে কি পাৰ চৰাইটোক মৰাটো কি জৰুৰী আছিলে নেকি? কোনো জৰুৰী নাছিলে। এটা আৰু তেনেকুৱা ধৰণৰ কাম কৰিবলৈ আৰু বহুতো বস্তু আছে, যে ধনুৰ্বিদ শ্ৰেষ্ঠ ধনুৰ্বিদ হিচাপে নিজক প্ৰমাণ কৰিবলৈ আৰু বহুতো বস্তু আছে, যিটোৰ পৰা নেকি নিজক শ্ৰেষ্ঠ বুলি প্ৰমাণ কৰিব পাৰ তই, কিন্তু কেলৈ তই পাৰ চৰাইটোক মাৰিলি? তেনেকুৱা ধৰণৰ এক প্ৰশ্ন কৰিছিলে বুদ্ধদেৱে তেওঁৰ ডাঙৰ ভাতৃক। তেতিয়া দেৱদত্তই কৈছিলে, তেওঁ উল্টাই প্ৰশ্ন কৰিছিলে যে তই নিজেতো মাৰিব নোৱাৰ, সেইকাৰণে তই এনেকুৱা ধৰণৰ কথা কৈছ, মানে বুদ্ধদেৱক তেনেকৈ বুলি ক'লে। তইতো পাৰ চৰাই মাৰিব নোৱাৰ, তই মোৰ সমানটো শ্ৰেষ্ঠ ধনুৰ্বিদ নহয়, সেইকাৰণে তই কৈছ যে তই পাৰ চৰাই মাৰিব নালাগে, তই এনেকুৱা মানে কথা ডাঙৰ ডাঙৰ কথা কৈছ। তেতিয়া বুদ্ধদেৱে কি কৰিলে, এটা মণি, সৰু ইমানটো আমি যে এই ডিঙিত পিন্ধে যে মণি, তেনেকুৱা ধৰণৰ এটা মণি ক'লে যে দেৱদত্তক ক'লে, তেওঁৰ ডাঙৰ ভাতৃক ক'লে যে তই এই সৰু মণিটো তই যিমান ওপৰলৈকে পাৰ তই দলিয়া আৰু মই ধনুৰ্বিদ্যা কাককৈ মই দেখুৱাম। অহংকাৰ কৰি পিনি নহয়, তেওঁ ক'লে যে মই এই মণিটো মই মানে ইফাল ইফাল কৰি দিম। আৰু সঁচাকৈয়ে দেৱদত্তই যিমান গা জোৰেৰে আছিলে একদম এইদৰে মাৰিলে মণিটো, আৰু বুদ্ধদেৱে সেই মণিটো দুফাল কৰিছিলে, এডাল ধনুকাৰে সেই মণিটো দুফাল কৰি দিছিলে। তো এনেকুৱা খুব মানে ধুনীয়া ধুনীয়া কথা আছে বুদ্ধদেৱৰ, আপোনালোকে জানিব পাৰে। আৰু এতিয়া মই কৈছোঁ যে এই কথাখিনি মই ক'ৰ পৰা জানিলোঁ, তো মই জানিছিলোঁ যেতিয়া মই চাগে হায়াৰ ছেকেণ্ডেৰী মানত পঢ়ি আছিলোঁ নেকি, তেতিয়া জি টিভিত এখন চিৰিয়েল দিছিলে, আৰু সেইখন চিৰিয়েলৰ নাম আছিলে বুদ্ধ। সদায় দেওবাৰে মই সেই বাৰটা নে এঘাৰটা বজাত মানে চিৰিয়েলখন দিয়ে আৰু মই বহি যাওঁ একদম ধুনীয়াকৈ টিভিৰ আগত ৰিম'ট লৈ, আৰু কাকো তেতিয়া ৰিম'টটো নিদিওঁ, মানে অকল মানে মই নিজে চাওঁ বুদ্ধদেৱৰ পৰা, মানে চাওঁ আৰু বুদ্ধদেৱ বহি পিনি। তো সেই বুদ্ধদেৱ যেতিয়া চিৰিয়েলখন চাই খতমো হৈ গ'ল, তাৰপিছতো মই কি কৰিছিলোঁ, তাৰপিছতো মই জি টিভিৰ সেই ভূত বুলি এপ এটা আছে মোবাইলত, তো সেই এপটো ডাউনলোড কৰি পিনি বুদ্ধদেৱৰ সম্পূৰ্ণ ছিৰিজটো মই চাই খতম কৰিছোঁ। তাৰপৰাই মই কিছুমান কথা জানিবলৈ সক্ষম হৈছোঁ আৰু সেইখিনিৰে মাজৰ কিছুমান কথা আজি আপোনালোকক জনাইছোঁ। তো চিক্ৰেটটো কৰিলোঁ যে ক'ৰ পৰা গম পাইছোঁ, মই কোনো গুগল চুগলৰ পৰা পঢ়ি অহা নাই, ক'ৰ পৰা শিকি অহা নাই, আৰু চোৱা মোৰ দিন হ'ল, অকণমান মনত আছে, সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। আহক আৰু কিছুমান বস্তু আপোনালোকক দেখুৱাইছোঁ, আহক। আৰু এইমাত্ৰ নাহৰকটীয়াৰ নামফাকে মন্দিৰৰ পৰা আমি ওলাই গ'লোঁ আৰু ওলাই যোৱাৰ লগে লগে এইফালে কেইজনমান বন্ধু লগ পাই গৈছোঁ। মানে এটা কথা আপোনালোকক কৈ থৈছোঁ, এই ইউটিউব কৰাৰ পৰা বন্ধু বহুত বনিছে আৰু এইদৰে য'তে যাওঁ বন্ধু এজন এজনকৈ বনিয়ে থাকে। এয়া চাওক, কি নাম তোমাৰ? মোৰ নাম তিলক গগৈ। কি নাম ক'লা? তিলক গগৈ। তিলক গগৈ, তোমাৰ? মোৰ নাম সঞ্জয় লামা। অঁ, আৰু তোমাৰ? সঞ্জীৱ কুমাৰ ছাৰ। মই ঋতিক ৰায়। অঁ,
আৰু এওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লৈছে আৰু এতিয়া আমি নিশ্চয় কিবা নিশ্চয় লগ পাম ঠিক আছে আৰু কিবা এক লগত কবাত ফুৰিব যাম ন ঠিক আছে আৰু তোমালোক ঘৰটো দুলিয়াজান তো এদৰে আজি নতুন পাৰ্টনাৰ কিজমান বনি গলো আৰু এতিয়া মই গৈ থাকিম এটা বেলেগ জাগালৈ বেলেগ টুকুৰা ঠাইৰ পৰা আপোনালোকক ভিডিঅ' দেখুৱাই আছো তেন্তে আহক চাই থাকক মান টাই পৰিয়াল এটাত আছো আৰু ইফালে আছিলে আজি ভিডিঅ'টো যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো কি কৰিব সাবস্ক্রাইব কৰিব তেন্তে আজিলৈ ধন্যবাদ জয় অসম।